নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টোত কি আলোচনা কৰিবলৈ বিচাৰিছোঁ আপোনালোকে তামলে দেখি পেলাই গম পাইছে। গতিকে দেৰি নকৰি আৰম্ভ কৰোঁ ভিডিঅ'টো, আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। এতিয়া হওক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, আলিঘাট নদী আৰু কালৰ দুয়োকাষে গঢ়ি উঠা বসতি কোন আকৃতিৰ? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। প্ৰথমটো হৈছে ঘূৰণীয়া বৃত্তাকাৰ, দ্বিতীয়টো হৈছে ৰৈকিক, তাৰপিছত তৃতীয়টো হৈছে ক্ৰছ আকৃতিৰ আৰু চতুৰ্থটো হৈছে বৰ্গাক্ষেত্ৰাকৃতিৰ। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে খ নম্বৰ, ৰৈকিক আকৃতিৰ। আৰু দুই নম্বৰ প্ৰশ্নটো হৈছে, তলত দিয়া কোনখন চহৰ নদীৰ পাৰত অৱস্থিত নহয়? চাৰিটা অপশ্যন দিয়া আছে। প্ৰথমটো হৈছে আগ্ৰা, দ্বিতীয়টো হ'ল পাটনা, তৃতীয়টো হ'ল ভূপাল আৰু চতুৰ্থটো হৈছে কলকাতা। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে ঘ নম্বৰ, ভূপাল। তিনি নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষত মহিলা প্ৰব্ৰজনৰ মূল কাৰণ কি? উত্তৰটো হ'ল বিবাহ। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, আন্তঃপ্ৰব্ৰজন আৰু বহিঃপ্ৰব্ৰজন মানে কি বুজায়? আনচাৰটো হ'ল, যেতিয়া দেশৰ ভিতৰত এখন ঠাইৰ পৰা আন এখন ঠাইলৈ মানুহে প্ৰব্ৰজন কৰে, একে আন্তঃপ্ৰব্ৰজন বোলে। আনহাতে যেতিয়া মানুহে এখন দেশৰ পৰা আন এখন দেশলৈ প্ৰব্ৰজন কৰে, একে বহিঃপ্ৰব্ৰজন বোলে। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, মেট্ৰ'পলিটান মহানগৰ কি? উত্তৰটো হ'ল, এক নিযুতৰ পৰা পাঁচ নিযুত পৰ্যন্ত জনসংখ্যা থকা পৌৰবসতিক মেট্ৰ'পলিটান মহানগৰ বোলে। ছয় নম্বৰ প্ৰশ্নটো হৈছে, জল সংৰক্ষণ বা পানী সংৰক্ষণৰ বিষয়ে চমুকৈ লিখা। এইটো বিভিন্ন ধৰণৰ প্ৰশ্ন আহে, এনেকুৱা ধৰণে আহিব পাৰে যে পানী সংৰক্ষণ কিয় দৰকাৰ লিখা, তিনি মাৰ্কৰ আহিব পাৰে, এইটো আহি থাকে। আৰু সাত নম্বৰ প্ৰশ্নটো হৈছে, পেট্ৰ' ৰাসায়নিক উদ্যোগৰ পৰা উৎপাদন হোৱা দুটা সামগ্ৰীৰ নাম লিখা। উত্তৰটো হৈছে পলিটাৰ মানে পলিমাৰ, আৰু খ নম্বৰটো হৈছে সাংশ্লেষিক সূতা। তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো হৈছে, বহনক্ষম বা ধাৰণক্ষম উন্নয়ন বা ছাষ্টেইনেবল ছাষ্টেইনেবল ডেভেলপমেণ্ট যিটো কোৱা হয়, এইটো বিষয়ে চমুকৈ লিখা। আৰু এনেকৈ নহ'ব পাৰে ছাষ্টেইনেবল ডেভেলপমেণ্ট কি। আৰু ন নম্বৰ প্ৰশ্নটো হৈছে, এইটো মাল্টিপল চইচত আছে, যে ভাৰতৰ ঘাইপথবোৰৰ ভিতৰত কোনটো আটাইতকৈ বেছি দৈৰ্ঘ্য থকা ঘাইপথ? এন এছ ওৱান আৰু এন এছ ছেভেন আৰু এন এছ ছিক্স আৰু এন এছ এইট। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে বি নম্বৰ, নেশ্যনেল হাইৱে ছেভেন, বি নম্বৰটো। আৰু ক নম্বৰটো হৈছে, তলৰ কোনটো বছৰত প্ৰথম ৰেডিঅ' অনাতাঁৰ প্ৰসাৰণ কাৰ্য হৈছিল? চাৰিটা অপশ্যন দি আছে। প্ৰথমটো হৈছে ১৯১১ চনত, আৰু ১৯২৭ চনত, ১৯৩৬ আৰু ১৯২৩ চনত। ইয়াৰ শুদ্ধ আনচাৰটো হৈছে ডি নম্বৰ, ১৯২৩ চনত অনাতাঁৰ যোগে প্ৰথম ৰেডিঅ' মানে প্ৰসাৰণ কাৰ্য হৈছিলে। দহ নম্বৰ প্ৰশ্নটো হৈছে, নৱীকৰণযোগ্য আৰু অনৱীকৰণযোগ্য সম্পদ কি? উদাহৰণ দিয়া। আৰু নৱীকৰণযোগ্য সম্পদ হৈছে যিবোৰ সম্পদ এবাৰ ব্যৱহাৰ কৰিলে কেতিয়াবা শেষ হৈ যোৱাৰ সম্ভাৱনা নাথাকে আৰু তাক পুনৰ সৃষ্টি কৰিব পাৰি বা পুনৰ ব্যৱহাৰ কৰিব পাৰি, তেনেকুৱা সম্পদক নৱীকৰণযোগ্য সম্পদ বুলি কোৱা হয়। উদাহৰণস্বৰূপে বা সৌৰ শক্তি, বায়ু, পানী, সেইবিলাক হৈছে নৱীকৰণযোগ্য সম্পদ। আনহাতে অনৱীকৰণযোগ্য সম্পদ হৈছে যিবোৰ সম্পদ এবাৰ ব্যৱহাৰ কৰিলে কেতিয়াবা শেষ হৈ যোৱাৰ সম্ভাৱনা থাকে আৰু তাক পুনৰ সৃষ্টি কৰিব নোৱাৰি, তেনে সম্পদক অনৱীকৰণযোগ্য সম্পদ বুলি কোৱা হয়। বা উদাহৰণস্বৰূপে কয়লা, প্ৰাকৃতিক গেছ, এল পি জি, এইবিলাক হয় মানে সেইবিলাকক কোৱা হয় অনৱীকৰণযোগ্য সম্পদ।